হেল্ল ষ্টুডেণ্ট, সকলোকে স্বাগতম জনাইছোঁ আজি আকৌ এটা অনলাইন ক্লাছলৈ। ক্লাছ নাইনৰ আজি আমি বেণ্ডউইথ আৰু ইণ্টাৰনেট কানেক্টিভিটিৰ কিছুমান বিশেষ তথ্যৰ বিষয়ে আমি শিকিম। ইয়াৰ আগৰ ক্লাছত বা ইয়াৰ আগৰ ক্লাছকেইটাত আমি ইণ্টাৰনেটৰ বিষয়ে কিছু কথা শিকিলোঁ, ইণ্টাৰনেটৰ কিছু আভাস লৈছিলোঁ যে ইণ্টাৰনেট কি আছিলে, ৱেব কি আছিলে, ৱেব পেজ কি আছিলে, অন্যান্য আমি কিছুমান কথা আমি শিকিছিলোঁ। ইণ্টাৰনেট ছাৰ্চ ইঞ্জিন কি আছিলে, কেনেকৈ আমি ক'ত কি ব্যৱহাৰ কৰোঁ, সেইখিনি শিকিছিলোঁ। আজি বেণ্ডউইথ, তাৰপিছত টাইপছ অফ কানেকশ্যন বা টাইপছ অফ চাফিক্স ইন ইউআৰএল বা ইন্ট্ৰডাকশ্যন টু ই কমাৰ্চ, এনেকৈ কেইটামান বস্তু আমাৰ বাকী বা কেইটামান বস্তু আমি শিকিম ছেশ্যন 8 আৰু 9ৰ পৰা। প্ৰথমটো বস্তু হ'ল বেণ্ডউইথ। এতিয়া বেণ্ডউইথ কি? বেণ্ডউইথ কোনো এক বিশেষ সময়সীমাৰ ভিতৰত এটা নেটৱৰ্কত যাব পৰা বা সেই নেটৱৰ্কটোৰ মাজেৰে প্ৰৱাহ হ'ব পৰা তথ্যৰ পৰিমাণ। তো এইটো আমি কেনেকৈ বুজিম যে বেণ্ডউইথটো কি বস্তু? ধৰি লোৱা বেণ্ডউইথটো এটা নেটৱৰ্কৰ বাট বুলি আমি ধৰি ল'ব পাৰোঁ, এটা বাট এটা আছে, সেইটো নেটৱৰ্কটোৰ বাটৰে আমি কিমানখিনি তথ্য পঠাব পাৰোঁ। ইয়াতে কথাটো এনেকুৱা ধৰণৰ, আমাৰ ইণ্টাৰনেট যে আমি ব্যৱহাৰ কৰোঁ, তাত আমি কিবা এটা বস্তু বিচাৰিলে আমি কোনোবা এটা বিশেষ কম্পিউটাৰৰ পৰা আমাৰ কম্পিউটাৰটোলৈকে সেইখিনি তথ্য আহে। আহোঁতে সি কেনেকৈ আহে? সি হয় তাঁৰৰ মাজেৰে আহিব, নহয় ছেটেলাইটৰ মাজ থ্ৰুৰে আহিব, বা অন্যান্য বিভিন্ন পদ্ধতি আছে, সেইবোৰৰ মাজেৰে আমাৰ কম্পিউটাৰটোলৈকে সেই তথ্যটো আহি পাব। আহোঁতে সি এক নেটৱৰ্ক অতিক্ৰম কৰি আহিব। এতিয়া নেটৱৰ্ক অতিক্ৰম কৰি আহোঁতে সেই নেটৱৰ্কটোৰ মাজেৰে কিমান তথ্য আহিব পাৰিব এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত, তাকে আমি কি বুলি কওঁ? বেণ্ডউইথ বুলি কওঁ। বেণ্ডউইথক আমি পানীৰ পাইপৰ সৈতে তুলনা কৰিব পাৰোঁ। যেনেকৈ পানীৰ পাইপডালৰ মাজেৰে কিমান পানী আহিব পাৰিব বা যাব পাৰিব, সেইটো পাইপডালৰ থিকনেছ নাইবা পাইপডালৰ বেদ বা ঘনত্বৰ ওপৰত নিৰ্ভৰ কৰে। ঠিক তেনেকৈ কি, আমাৰ নেটৱৰ্কে কিমান তথ্য বা সেই ডাটা পঠিয়াব বা গ্ৰহণ কৰিব পাৰিব, সেইটো কিহৰ ওপৰত নিৰ্ভৰ কৰিব? সেই নেটৱৰ্কটোৰ বেণ্ডউইথৰ ওপৰত নিৰ্ভৰ কৰিব। বেণ্ডউইথটো কম বেছি হোৱা মানে তাৰ মাজেৰে অহা তথ্যৰ পৰিমাণ কম বেছি হোৱা। তো বুজি পালে চাগে বেণ্ডউইথটো কি হয়? কোনো এক বিশেষ বা কোনো এক নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত, এটা সময়সীমা আছে, 1 ছেকেণ্ড হওক বা 2 ছেকেণ্ড হওক, ভিতৰত সেইখিনি সময়ৰ ভিতৰত এটা নেটৱৰ্কৰ মাজেৰে কিমানখিনি আমাৰ তথ্য আদান প্ৰদান হ'ব পাৰে বা কিমানখিনি তথ্যৰ প্ৰৱাহ ঘটিব পাৰে সেই সময়সীমাৰ ভিতৰত এটা নেটৱৰ্কৰ মাজেৰে। তো সেইখিনিক আমি কি বুলি কওঁ? বেণ্ডউইথ বুলি কওঁ। অৰ্থাৎ আমাৰ নেটৱৰ্কে কিমান তথ্য আনিব পাৰে বা কিমান তথ্য পঠিয়াব পাৰে এটা সময়ত এটা নেটৱৰ্কত, তাক আমি সেইটো কিহৰ ওপৰত নিৰ্ভৰ কৰে? সেইটো বেণ্ডউইথৰ ওপৰত নিৰ্ভৰ কৰে। বেণ্ডউইথ জুগিবলৈ কেইটামান মান আছে, মানকেইটা কি কি? MBPS বুলি কয়, সেইটো মেগাবিট পাৰ ছেকেণ্ড, KBPS কিলো বিটছ পাৰ ছেকেণ্ড, বিটছ পাৰ ছেকেণ্ড BPS বুলি কয়, ইত্যাদি কিছুমান মান আছে। তো MBPSৰ অৰ্থটো কি হ'ব? MBPSৰ অৰ্থ হ'ব যে প্ৰতি ছেকেণ্ডত 1 মেগাবিটকৈ তথ্য প্ৰৱাহ হ'ব পাৰিব। তো এইবোৰ বেণ্ডউইথ জোখাৰ কিছুমান মান। এতিয়া কথাটো হ'ল কি, অকল বেণ্ডউইথৰ ওপৰতে আমাৰ তথ্য কিমান প্ৰৱাহ হ'ব পাৰিব সেইটো মান নিৰ্ভৰ কৰে নেকি? নহয়, আৰু কিছুমান আমাৰ ফেক্টৰ আছে, যেনে তথ্যৰ গতি বা তথ্যৰ গতিটো বহু পৰিমাণে কিহৰ ওপৰত নিৰ্ভৰ কৰে? সেই আমাৰ যিটো কোম্পানীয়ে আমাক যিটো ইণ্টাৰনেট দিয়ে, আমি সেইটো কোম্পানীটো কি বুলি কওঁ? ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ বা ISP বুলি কওঁ। তো ISPয়ে কেনেকুৱা ধৰণৰ উপকৰণ ব্যৱহাৰ কৰি আছে, কেনেকুৱা ধৰণৰ তেওঁলোকে ইকুইপমেণ্টছ ব্যৱহাৰ কৰি আছে তেওঁলোকে নেটৱৰ্কটো আমাক দিবৰ কাৰণে, সেইটোৰ ওপৰত বহুতখিনি কথা নিৰ্ভৰ কৰে। আমাৰ নেটৱৰ্কৰ কিমান স্পীড আছে সেইটো জুখিবলৈ, তাৰোপৰি ইণ্টাৰনেট সংযোগ কৰাৰ প্ৰকাৰটো কি, মানে ইণ্টাৰনেটটো আমাৰ তাঁৰৰ মাধ্যমেৰে আমি সংযোগ কৰিছোঁ, টেলিফোনিক লাইনেৰে সংযোগ কৰিছোঁ, বা অনাতাঁৰ যোগে আমি সংযোগ কৰিছোঁ, আমি কেনেকৈনো ইণ্টাৰনেটটো আমি সংযোগ কৰিছোঁ, সেইটোৰ ওপৰতো আমাৰ স্পীডটো বহুতখিনি নিৰ্ভৰ কৰে। তাৰপিছত আৰু এটা কাৰণ আছে আমাৰ স্পীডটো নিৰ্ভৰ কৰা, সেইটো হৈছে একেটা সময়তে সেই একেটা নেটৱৰ্ক কিমানজন মানুহে ব্যৱহাৰ কৰি আছে। যিমান বেছি হ'ব সিমান আমাৰ স্পীডটো কম হ'ব, কাৰণ আমাৰ কি থাকে, এটা আমাৰ নিৰ্দিষ্ট সীমা এটা থাকে, সেইটো সীমাৰ মাজেৰে তুমি তথ্য আদান প্ৰদান কৰিব পাৰা এটা নেটৱৰ্ক। তো সীমাটোত যেতিয়া বহুত মানুহ একেলগে ব্যৱহাৰ কৰি থাকিব, সেইটো সীমা কি হ'ব? আমাৰ স্পীডৰ পৰিমাণ
কমি যাব। তো আমি এইকেইটা আছিলে, এতিয়া টাইপস অফ কানেকশ্যন আহিলে, এই বস্তুটো মনত ৰাখিবলগীয়া। আমাৰ টাইপস অফ কানেকশ্যন কেনেকুৱা কেনেকুৱা ধৰণৰ আমি ইণ্টাৰনেট কানেকশ্যন আমি ল'ব পাৰোঁ। তো আগতে আমাৰ কি আছিলে, ডাইল আপ কানেকশ্যন বুলি এটা আছিলে। এতিয়া ডাইল আপ কানেকশ্যনটো কি আছিলে, ডাইল আপ কানেকশ্যনটোত কি হয়, এটা টেলিফোন এটা থাকিব, টেলিফোনটোৰ লগত আমি টেলিফোন কোম্পানীটোৱে আমাক ইণ্টাৰনেট দিব ধৰি লোৱা। তো আমি প্ৰথমতে কি কৰিব লাগিছিলে, টেলিফোনটো উঠাই এটা নিৰ্দিষ্ট নাম্বাৰ ডাইল কৰি দিলে আমাৰ ইণ্টাৰনেট কানেকশ্যনটো সেইখিনি সময়ৰ কাৰণে দি দিয়ে। ডাইল আপ কানেকশ্যনটোৰ ক্ষেত্ৰত কি আছিলে, টেলিফোনটো উঠাব লাগে, নাম্বাৰ ডাইল কৰিব লাগে, তাৰপিছত আমাক আমাৰ ইণ্টাৰনেট সংযোগ কৰি দিছিলে। সেইটো ডাইল আপ কানেকশ্যন। ডাইল আপ কানেকশ্যনৰ স্পীডটো, ডাইল আপ কানেকশ্যনৰ এটা স্পীড আছে, স্পীডটো তোমাক মই চাই দিছোঁ ইয়াতে। ডাইল আপ কানেকশ্যনত কিমান স্পীড আছিলে, স্পীডটো আছিলে 56.6 kbps। তো এইটো মনত ৰাখিবা, ডাইল আপ কানেকশ্যনত আমাৰ কিমান স্পীড হয়, ডাইল আপ কানেকশ্যনত আমাৰ স্পীড হয় 56.6 kbps। তাৰপিছত আহিলে ডাইল আপ কানেকশ্যনটো খুবেই শ্ল' আছিলে, সেইটো পিছত লাহে লাহে চেঞ্জ হ'ল। চেঞ্জ হৈ আমাৰ এটা নতুন কানেকশ্যন আহিলে, কানেকশ্যনটোৰ নাম হ'ল DSL। DSL যাৰ সম্পূৰ্ণ নাম হৈছে ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইন। এইটো নাম মনত ৰাখিবা, ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইন। ইয়াত কি হয়, এইটো টেলিফোন কোম্পানীয়ে আমাক দিয়ে ইণ্টাৰনেট সংযোগটো, কিন্তু টেলিফোন কোম্পানীটোৱে যেতিয়া আমাক ইণ্টাৰনেট সংযোগটো দিয়ে, তেওঁ আমাক এটা মডেম দিয়ে, আৰু মডেমটো দিয়াৰ ফলত কি হয়, আমাৰ তাতে ইণ্টাৰনেটটো আমি পাই থাকোঁ। আমি মানে ফোন কৰি দিব নালাগে, মানে সময় ফোন কৰি দিলেহে পোৱা চিষ্টেমটো নহয়, ইয়াত মডেম এটা থাকে, আমাৰ তাত ইণ্টাৰনেট কানেক্টিভিটিটো থাকি থাকে। আৰু ইয়াৰ স্পীডটো 384 kbpsৰ পৰা 8 mbps পৰ্যন্ত ইয়াত পোৱা হৈছিলে। সেইটো আছিলে ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইন। তাৰপিছত আহিলে এটা কেবল মডেম, কেবল মডেম বুলি এটা আহিলে ইণ্টাৰনেট কানেক্টিভিটি, এই ইণ্টাৰনেট কানেকশ্যন বা সেই কানেকশ্যনটো, কেবল মডেমৰ কানেকশ্যনটো কি আছিলে, যাৰ ঘৰত মানে টিভি কোম্পানী, মানে কেবল টিভি কোম্পানীৰ মানে টিভি আছিলে, তেওঁলোকে মানে সেই কেবল টিভি কোম্পানীটোৰ পৰা মডেম এটা লৈ ইণ্টাৰনেটৰ সুবিধা ল'ব পাৰিছিলে। ইয়াৰ স্পীড 4 mbps পৰ্যন্ত হৈছিলে, সেইটো কেবল মডেম আছিলে। ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইনৰ দৰেই মডেম থাকিব, কিন্তু ইয়াতে ইয়াতে আমাৰ যিটো ইণ্টাৰনেট কানেক্টিভিটি দিব, সেই কেবল টিভি কোম্পানী এটাই দিব, সেইকাৰণে এইটো কেবল মডেম। তাৰপিছত আহিলে এটা T1 বুলি, এই T1 বুলি যিটো ইণ্টাৰনেটৰ সুবিধা আছিলে, ইয়াতে কি হয়, এনেইটো আমাৰ টেলিফোনটো কি থাকে, টেলিফোনেৰে আমি বেলেগৰ লগত কথাও পাতিব পাৰিছিলোঁ। আমাৰ যিবোৰ ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইন বা ডাইল আপ কানেকশ্যনৰ কাৰণে যিকেইটা টেলিফোন থাকিছিলে, আমি বেলেগৰ লগতো কথা পাতিব পাৰিছিলোঁ। কিন্তু T1ত কি হ'ল, এটা আমাৰ বিশেষভাৱে টেলিফোন, মানে বিশেষভাৱে আমাৰ ইণ্টাৰনেট কানেক্টিভিটিৰ কাৰণে বা ইণ্টাৰনেট কানেকশ্যনৰ কাৰণেই এটা টেলিফোন আমাৰ থাকিছিলে। সেইটো অকল আমাক কিহৰ কাৰণে লাগিছিলে, অকল আমি ইণ্টাৰনেটে কৰিছিলোঁ মানে সেইটো টেলিফোনৰে। তো সেইটো কাৰণে আমাৰ ইয়াতে যিটো আছিলে, সেইটো আছিলে নাম T1। T1 লাইনত স্পীড 1.554 mbps-লৈকে ইয়াৰ স্পীড আছিলে। তাৰপিছত আহিলে ৱায়াৰলেছ, ৱায়াৰলেছ মানে অনাতাঁৰ যোগে। ৱায়াৰলেছ পদ্ধতিত আমাৰ কি হয়, আমাৰ কম্পিউটাৰটোৱে যিকোনো ৱায়াৰলেছ ইণ্টাৰনেট সংযোগ কৰিব পাৰিব। কিন্তু কথাটো হ'ল, ৱায়াৰলেছ সংযোগ কৰিলেও ৱায়াৰলেছটো যিটো কোম্পানীৰ পৰা লৈ আছোঁ বা যিটো আমি চ'ৰ্চৰ পৰা লৈ আছোঁ, যিটো উৎসৰ পৰা আমি ৱায়াৰলেছ কানেক্টিভিটি বা ৱায়াৰলেছ ইণ্টাৰনেট লৈ আছোঁ, সেই চ'ৰ্চটোৱে আকৌ ক'ৰবাত নহয় ক'ৰবাত ৱায়াৰ্ড নেটৱৰ্ক এটা লগ লাগি আমাৰ ইণ্টাৰনেট কানেক্টিভিটি দিব। ৱায়াৰলেছটো সেইকাৰণে কোৱা হয় বৰ এটা স্পীড নহয়, তথাপিতো কিন্তু সময়ত ই 15 mbps বা 11 mbps পৰ্যন্ত ই স্পীড আমাক দিব পাৰে। এইখিনি আমি কেইটামান ইণ্টাৰনেট কানেকশ্যনৰ উদাহৰণ পালোঁ। ইণ্টাৰনেট কানেকশ্যন কি কি পালোঁ, এটা পালোঁ আমি ডাইল আপ কানেকশ্যন। ডাইল আপ কানেকশ্যনটোত কি থাকিব, ফোন এটা থাকিব, ফোনটো আমি উঠাই যেতিয়া আমাৰ ইণ্টাৰনেট লাগে, আমি ডাইল এটা সংখ্যা এটা ডাইল কৰি ইণ্টাৰনেটটো সংযোগ কৰি ইণ্টাৰনেটৰ কাম কৰিছিলোঁ, মানে অনবৰতে ইণ্টাৰনেটটো লাগি নাথাকিছিলে আমাৰ কম্পিউটাৰত। তাৰপিছত আহিলে DSL। DSLটোৰ সম্পূৰ্ণ নামটো কি পালোঁ আমি, ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইন। ইয়াতে এটা মডেম থাকিব, টেলিফোন কোম্পানীয়ে আমাৰ মডেম এটা দিব, মডেমটোৰ ইণ্টাৰনেট সংযোগ হৈয়ে থাকে, আমি সেইটোৰ জৰিয়তে ইণ্টাৰনেট ল'ব পাৰিছিলোঁ। কেবল মডেম, আমাৰ কেবল কোম্পানী এটাই, কেবল টিভি কোম্পানী এটাই আমাক ইণ্টাৰনেট দিছিলে, সেইটো আছিলে কেবল মডেম। তাৰপিছত আহিলে T1 লাইন, 18কেইটা এটা টেলিফোন থাকে অকল ইণ্টাৰনেটৰ কাৰণেই। আৰু শেষত আহিলে ৱায়াৰলেছ। এইকেইটা আমাৰ কেইটামান কানেকশ্যনৰ ভাগ, টাইপছ অফ কানেকশ্যন বা কানেকশ্যনৰ ভাগ।
এতিয়া সেইদিনাখন আমি URL পঢ়িছিলোঁ। URLত URLটো কি বুলি কৈছিলোঁ, আমি আমাৰ যিটো ৱেব এড্ৰেছ হয়, ৱেব এড্ৰেছটোক আমি কি বুলি কৈছিলোঁ, URL বুলি কৈছিলোঁ। URLবোৰত আমি এটা বস্তু লক্ষ্য কৰিছিলোঁ যে আমাৰ যিটো ডমেইন নেম থাকিছিলে, সেই ডমেইন নেমটোৰ শেষৰ ফালে কি থাকে, .com বা .edu এনেকুৱা ধৰণৰ কিছুমান আখৰ থাকে। এইবোৰনো কি হয়, এইবোৰ মই সেইদিনাখনে তোমালোকক নক'লোঁ। মই ভাবিছিলোঁ আজি বিশেষকৈ তোমালোকক সেইটো বস্তু বেলেগকৈ বুজাম। তো এইবোৰ কি হয়, এই চাফিক্সবোৰে সেই ৱেবছাইটটোৰ ধৰণটো বুজায়। সেই ৱেবছাইটটো আচলতে কি ধৰণৰ ৱেবছাইট হয়, এই চাফিক্সটোৱে কি বুজায়, এই এনেকুৱা ধৰণৰ চাফিক্সবোৰে .com বুলি আছে, .edu বুলি আছে, .net আছে, .org আছে, .info এনেকুৱা ধৰণৰ যিবোৰ চাফিক্স থাকে, এই চাফিক্সবোৰে ৱেবছাইটটোৰ মানে, এতিয়া যেনেকৈ আমাৰ google.com বুলি ক'ব পাৰোঁ, বা google.co.in বুলি থাকে, বা facebook.com থাকিব, youtube.com থাকিব। তো এইবোৰ, এই ডট অমুক এটা বস্তু এটা থাকিব নহয়, সেই চাফিক্সটো আচলতে কি হয়, সেই চাফিক্সটো কি হয়, সেই নিৰ্দিষ্ট যিটো ৱেবছাইট থাকিব, সেই ৱেবছাইটটোৰ প্ৰকাৰ, কি প্ৰকাৰৰ ৱেবছাইট, তাত সি কি আমাক দি আছে। ধৰি লোৱা এতিয়া .com বুলি যদি ক'ৰবাত থাকে, তাৰ মানে কি বুজায়, সি এক ব্যৱসায়িক প্ৰতিষ্ঠান বুজায়, কমাৰ্চিয়েল ৱেবছাইট। ৱেবছাইটটো কি ৱেবছাইট, কমাৰ্চিয়েল ৱেবছাইট বা ব্যৱসায়িক ৱেবছাইট। সেইবোৰ ৱেবছাইটত পিছফালে কি থাকিব, .com থাকিব। যিবোৰ শিক্ষা ব্যৱস্থাৰ বা শিক্ষা প্ৰতিষ্ঠানৰ যিবোৰ ৱেবছাইট থাকিব, সেইবোৰ .edu বুলি থাকিব। কিছুমান একাডেমিক ছেকশ্যনৰ বা শিক্ষাৰ ছেকশ্যনৰ লগত জড়িত আৰু কিছুমান আছে, য'ত .ac বুলি থাকে, .ac, .in বুলি কিছুমান থাকিব। সেইবোৰ কিহৰ লগত জড়িত, সেইবোৰ শিক্ষা প্ৰতিষ্ঠানৰ লগত জড়িত, .edu, .ac মনত ৰাখিবা। তাৰপিছত আহিলে .net, .net বুলি যিখিনি আছে, .netবোৰ নেটৱৰ্ক প্ৰতিষ্ঠান বা ISPৰ লগত জড়িত যিবোৰ ৱেবছাইট, সেইবোৰৰ কি লিখা থাকে, সেইবোৰত লিখা থাকে .net বুলি লিখা থাকে। তোমালোকে এতিয়াৰ পৰা ৱেবছাইটবোৰ চালে শেষৰ ফালে কি লিখা আছে সেইটো চাবা, মন দি চাবা, শেষৰ ফালে কি লিখা আছে সেইটো চাই তোমালোকে গম পাবা যে সেইটো কি প্ৰকাৰৰ ৱেবছাইট হয়। যদি ৱেবছাইটটোৰ শেষৰ ফালে .net থাকে, সেইটো নেটৱৰ্ক প্ৰতিষ্ঠান বা ISP প্ৰতিষ্ঠানৰ ৱেবছাইট হয়। .org, .org প্ৰায়ে পাবা, .org কিছুমান নন প্ৰফিট অৰ্গেনাইজেশ্যন, .org শ্বৰ্ট ফৰ্মটো হয়, কিহৰ শ্বৰ্ট ফৰ্ম হয়, অৰ্গেনাইজেশ্যনৰ। তো কিছুমান অৰ্গেনাইজেশ্যন থাকিব বা কিছুমান সংস্থা থাকিব, সেই সংস্থাবোৰৰ যিটো আমাৰ ডমেইন নেমৰ শেষৰ ফালে যিটো চাফিক্স থাকে, সেইটো হৈছে .org। কিছুমানত থাকিব .info, .info কি হয়, ইনফৰ্মেটিভ যিবোৰ ৱেবছাইট থাকে, য'ত মানে কিছুমান তথ্য চথ্য থাকে, সেইবোৰ আমি কি চাফিক্স ব্যৱহাৰ কৰে, .info। তো এইকেইটা মনত ৰাখিবা, এইকেইটা কিছুমান চাফিক্স হয়। কিহৰ চাফিক্স, এইবোৰ এই URL বা ৱেব এড্ৰেছবোৰৰ এই ডমেইন নেমটোৰ পিছফালে লিখা, এইটো ফুল ষ্টপৰ পিছফালে লিখা কেইটামান আখৰ, এইকেইটাই কি বুজায়, এইকেইটাই বুজায় সেই ৱেবছাইটটো, সেই বিশেষ ৱেবছাইটটো কি প্ৰকাৰৰ ৱেবছাইট, সেইটো আমি কেনেকৈ গম পাওঁ, সেইটো আমি এই চাফিক্স চাই গম পাওঁ। তাৰপিছত আহিলে ই কমাৰ্চ। তোমালোকৰ ই কমাৰ্চৰ বিষয়ে প্ৰায় সকলোৱে জানা, তোমালোকে অনলাইনত বস্তু চস্তু অৰ্ডাৰ কৰা, কি আছে, ফ্লিপকাৰ্ট আছে, আমাজন আছে, আৰু ক্লাব ফেক্টৰী আছে, এনেকুৱা মিন্ত্ৰা আছে, আৰু বহুত কিবা কিবি আছে। তো সেইবোৰ কি হয়, অনলাইন শ্বপিং হয়। অনলাইন শ্বপিংটো এটা ই কমাৰ্চৰ ভাগ। এই ই কমাৰ্চ বুলি ক'লে এটা বৰ ডাঙৰ বস্তু, বৰ বিশাল বস্তু ই কমাৰ্চ বুলি ক'লে। ই হৈছে ইলেক্ট্ৰনিক, মানে আমাৰ ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে যিবোৰ আমাৰ ব্যৱসায়িক কাম হয়, ব্যৱসায়ৰ লগত জড়িত যিবোৰ কাম হয়, সেইবোৰ কামক আমি কি বুলি কওঁ, ই কমাৰ্চ। ইয়াত ইণ্টাৰনেটৰ সুবিধা থাকিব লাগিব, ইণ্টাৰনেটৰ সুবিধাৰ জৰিয়তে আমি ইণ্টাৰনেটৰ সুবিধা লৈ যিবোৰ আমি ব্যৱসায়িক কাম কৰোঁ, সেইবোৰ ব্যৱসায়িক কাম আমি কি বুলি কওঁ, ই কমাৰ্চ বুলি কওঁ। ই কমাৰ্চ প্ৰায় সকলোৱে জানা। ই কমাৰ্চৰ কিছুমান উদাহৰণ, যেনে এতিয়া অনলাইনত বেচা কিনা কৰা, অনলাইনত টকাৰ লেনদেন কৰা, এইটো ই কমাৰ্চৰ এটা বৰ, আজিকালি মানুহে মোবাইল ৰিচাৰ্জ কেনেকৈ কৰে, মোবাইল ৰিচাৰ্জ আগতে আছিলে কাৰ্ড এখন আনি পেলাই এনেকৈ ঘূৰি ঘূৰি ঘূৰি, তাত কিবা এটা নাম্বাৰ থাকে, সেইটো নাম্বাৰ ডাইল কৰি পেলাই
মোবাইল ৰিচাৰ্জ কৰে। আজিকালি মোবাইল ৰিচাৰ্জ কেনেকৈ কৰে, মোবাইলটোতে কিবা কিবি এপ্লিকেশ্যন থাকিব, যেনে ফোনপে' থাকিব বা মবিকুইক থাকিব বা অন্যান্য কিছুমান এপ্লিকেশ্যন থাকিব, তাৰ জৰিয়তে আমি মোবাইলৰ পৰাই আমাৰ ৰিচাৰ্জ কৰোঁ, টিভি ৰিচাৰ্জে হওক, মোবাইলৰ ৰিচাৰ্জে হওক বা আমাৰ ইণ্টাৰনেট পেকে হওক, আমি চব বস্তু কি কৰিব পাৰোঁ আজিকালি মোবাইলৰ পৰা ৰিচাৰ্জ কৰিব পাৰোঁ। আমি কাৰোবাক টকা দিব পাৰোঁ আজিকালি মোবাইলৰ জৰিয়তে, সেইবোৰ টকাৰ লেনদেন যিমানখিনি আছে গোটেইখিনি ই কমাৰ্চৰ ভিতৰত পৰিব। তাৰোপৰি আমি অনলাইনৰ জৰিয়তে ক'ৰবাত ভ্ৰমণত যাব খুজিলে ভ্ৰমণৰ টিকেট আমি কৰিব পাৰোঁ, ৰে'লৱে'ৰ টিকেট হওক, ফ্লাইটৰ টিকেট হওক, বাছৰ টিকেট হওক। ৰে'লৱে' টিকেট কিহৰ পৰা কৰোঁ আমি, IRCTC বুলি এটা কোম্পানী, আমাৰ ৱেবছাইট এটা আছে বা সেই এপ্লিকেশ্যন এটা আছে, তাৰ পৰা আমি IRCTCৰ পৰা কি কৰোঁ, ৰে'লৱে' টিকেট কাটোঁ। তাৰোপৰি আমাৰ বিভিন্ন ধৰণৰ ভ্ৰমণৰ কাৰণে ৱেবছাইট আছে, যেনে আমাৰ goibibo.com বা অন্যান্য এনেকুৱা বহুত ধৰণৰ আছে, তাৰ পৰা আমি টিকেটবোৰ অনলাইনত কিনিব পাৰোঁ। তাৰোপৰি চিনেমা টিকেট বা আমাৰ কিছুমান কনচাৰ্টৰ টিকেট, সংগীতানুষ্ঠানৰ টিকেট, সেইবোৰ আমি ক'ৰ পৰাও কিনিব পাৰোঁ, bookmyshow.com-ৰ পৰা কৰিব পাৰোঁ, বা কিছুমান ঠাইত আমাৰ ৰেষ্টুৰেণ্ট চেষ্টুৰেণ্টৰ বস্তু আমি অৰ্ডাৰ দিব পাৰোঁ ঘৰলৈ, যেনে চুইগি আছে, জ'মেটো আছে, এইবোৰ আটাইবোৰ কিহৰ ভিতৰত পৰিব, এইবোৰ আটাইবোৰ ই কমাৰ্চৰ ভিতৰত পৰিব। আশা কৰোঁ তুমি তোমালোকে এইবোৰ গোটেইখিনি বুজি পালা। আজি কি কি বস্তু আমি শিকিলোঁ, আমি 10 নম্বৰ ছেশ্যনত যোৱাৰ আগতে ছেশ্যন 8 আৰু ছেশ্যন 9ৰ পৰা আমি 4টা বস্তু আজি শিকিলোঁ। কি আছিলে, প্ৰথমটো আমি বেণ্ডউইথ শিকিলোঁ। বেণ্ডউইথটো কি হয়, বেণ্ডউইথটো এক কোনো এটা নিৰ্দিষ্ট পৰিসীমা বা সময়সীমাৰ ভিতৰত এটা নেটৱৰ্কৰ মাজেৰে যাব পৰা বা আহিব পৰা তথ্যৰ পৰিমাণটো আমি কি বুলি কৈছিলোঁ, বেণ্ডউইথ বুলি কৈছিলোঁ। অৰ্থাৎ নেটৱৰ্কটোৰ মাজেৰে কিমান তথ্য গ্ৰহণ কৰিব পাৰিব বা পঠিয়াব পাৰিব, সেইটো নেটৱৰ্কৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে, বেণ্ডউইথৰ ওপৰত নিৰ্ভৰ কৰে। বেণ্ডউইথৰ আমি মান, জোখাৰ মান আমি কেইটামান গম পালোঁ, সেইকেইটা আছিলে MBPS, KBPS, BPS ইত্যাদি। তাৰপিছত আমি কি গম পালোঁ, আমাৰ তথ্যৰ গতি বা তথ্যৰ স্পীডটো কিহৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে, কোম্পানী এটাৰ উপকৰণৰ ওপৰত নিৰ্ভৰ কৰিব, কোম্পানীটোৱে কি কি ইকুইপমেণ্ট ব্যৱহাৰ কৰিছে, তাৰোপৰি ইণ্টাৰনেটৰ সংযোগ কেনে প্ৰকাৰৰ ইণ্টাৰনেটৰ সংযোগ লৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, আৰু একেটা সময়তে সেই নেটৱৰ্কটো কিমানে ব্যৱহাৰ কৰি আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। এই 3টা বস্তুৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ তথ্যৰ গতি বা তথ্যৰ স্পীডটো, ডাটা স্পীডটো, আমি সেই ডাটা স্পীডটো এইকেইটা বস্তুৰ ওপৰত নিৰ্ভৰ কৰিব। তাৰপিছত আহিলে কানেকশ্যনৰ কেইটামান প্ৰকাৰ বা কেইটামান ভাগ, কানেকশ্যনৰ ভাগকেইটা কি কি আছিলে, আমাৰ ভাগ নহয় আচলতে প্ৰকাৰ কেইটামান, ডাইলেপ কানেকশ্যন আছে, DSL কানেকশ্যন আছে, কেবল মডেম আছে, T1 আছে, আৰু মোবাইলত আমাৰ যিটো আমি ব্যৱহাৰ কৰোঁ সেইটো ৱায়াৰলেছ কানেকশ্যন বুলি কয়, ঠিক তেনেকুৱাকৈ কেইবাটাও আমাৰ ইণ্টাৰনেট কানেকশ্যনৰ ভাগ আছে বা প্ৰকাৰ আছে। আৰু এতিয়া তাৰপিছত শিকিলোঁ আমি URLৰ চাফিক্সৰ বিষয়ে। URLৰ চাফিক্সবোৰে কি বুজায়, URLৰ চাফিক্সবোৰে বুজায় যে সেই বিশেষ ৱেবছাইটটো কি ধৰণৰ ৱেবছাইট, সেইটো কিহেৰে বুজায়, URLত থকা এই চাফিক্সবোৰে বুজায় কেনেকুৱা ধৰণৰ হ'ব পাৰে, কমাৰ্চিয়েল হ'ব পাৰে, .com মানে কমাৰ্চিয়েল বা ব্যৱসায় প্ৰতিষ্ঠানৰ, এডুকেশ্যন লাইনৰ হ'ব পাৰে, সেইটো শিক্ষা প্ৰতিষ্ঠানৰ, .net নেটৱৰ্ক প্ৰতিষ্ঠানৰ, .org অৰ্গেনাইজেশ্যন বা সংস্থাবোৰৰ, আৰু .info ইনফৰ্মেটিভ যদি ৱেবছাইট হয় তেতিয়া সেইটো .info, আৰু শেষত ই কমাৰ্চ কি হয় সেইটোৰ বিষয়ে আমি অলপ থুলমূলকৈ বুজিলোঁ। আজিলৈ ইমানে।